নমস্কার, মই মণি। মণিৰ কিচ্ছেনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰত বহুত দিনৰ মূৰত উপস্থিত হৈছো, এটা ভিডিঅ' বনাম বুলি ভাবিছো। ভিডিঅ'টো ৰেচিপিটো হৈছে আপোনাৰ মাছৰুম। তাৰ বাবে মই এয়া মাছৰুম লৈছো। মাছৰুমখিনি সৰু সৰুকে কাটি আপোনাৰ গৰম পানী দি ধুই লৈছো। আলু নিদিলেও হয়, মই কিন্তু আলু এটা দিছো কাৰণ ল'ৰাটোৱে মোৰ আলু খাই খুব ভাল পায়, আগতেও কৈছো মই। তাৰবাবে কি কি লৈছো চাওক। মই দেখুৱাইছো, এয়া আপোনাৰ মোৰ আদা নহৰুৰ পেষ্ট, মই এইদৰে মিক্সিত পিহি ফ্ৰিজত থৈ দিওঁ। আৰু এয়া আপোনাৰ তিনিটা পিঁয়াজৰ পেষ্ট, আৰু এয়া আপোনাৰ আদা, কিন্তু মই গোটেইখিনি নিদিওঁ, চামুচ দি দিওঁ। তাৰপৰা এয়া ৰিফাইন, আৰু এয়া এবাটি ক্ৰীম, এয়া গাখীৰ, হালধি, আৰু এইটো বাটাৰ, এয়া নিমখ, আৰু অলপ চচ লাগিব, চচ, টমেট' চচ। মোৰ টমেট' পিউৰিটো নাই, সেয়ে মই চচেই দিম। এতিয়া বনাবলৈ আহোঁ, আহকচোন কিদৰে বনায় কওঁ। চাওক, মই এটা বাউল লৈ লৈছোঁ। বাউলত যিদৰে আমি মাংস মেৰিনেট কৰোঁ সেইদৰে মাছৰুমখিনি ইয়াত দিলোঁ। আলুখিনি কিন্তু মই ফ্ৰাই কৰিম, সেইটো আপোনালোকক দেখুৱাই আছোঁ। তাৰপিছত অলপ ৰিফাইন দিলোঁ, অলপমান ক্ৰীম দিলোঁ, অলপ পিঁয়াজৰ পেষ্ট দিছোঁ, অলপ অলপ দেই। তাৰপিছত আপোনাৰ এচামুচ আদাৰ পেষ্ট দিছোঁ, নহৰু অলপ বেছি লাগে, এচামুচ নহৰু দিছোঁ, দি হালধি দিম, নিজৰ ইচ্ছামতে দিব, কিমান দিব পাৰে, কিন্তু বেছি হালধি নিদিব কাৰণ অলপ হোৱাইট হৈ থাকিলে বস্তুটো ভাল লাগে। নিমখ নিজৰ আপোনাৰ সোৱাদ অনুযায়ী মই আধা চামুচ দিছোঁ কাৰণ মোৰ চামুচখন অলপ ডাঙৰ, সেয়েহে। এতিয়া এইখিনি ভালদৰে হাতেৰে কৰিব কিন্তু দেই, এইদৰে হাতেৰে ভাল ধৰণে মেৰিনেট কৰি এইদৰে সুন্দৰকৈ যিদৰে আমি মাংস মেৰিনেট কৰোঁ এইদৰে মেৰিনেট কৰি ফ্ৰিজত আধা ঘণ্টা বাবে থৈ দিলোঁ। এতিয়া বনাবলৈ ষ্টাৰ্ট কৰোঁ। গেছটো অন কৰিলোঁ, দিব দিছোঁ। এতিয়া মই বেছি অইল লোৱাই নাই চাওক। এতিয়া মই এইখিনি অইলতে আলুখিনি ফ্ৰাই কৰিম। এয়া মোৰ তেল গৰম হ'ল, এতিয়া আলুখিনি এইদৰে ফ্ৰাই কৰি ল'ম। আলু সিজিলে এতিয়া মই কাঢ়ি আনি ৰাখিছোঁ। মই তেল চাওক, সেয়া তেলতেই মই তেল একদম কম ইউজ কৰোঁ, আৰু ইয়াত অকণ বাতি আছে, বাতিত থকাখনো অকণমান দি দিছোঁ। দি এইখিনিতে মই এতিয়া আপোনাৰ পিঁয়াজ দিম। পিঁয়াজে দিম, কিন্তু নহৰু আদা ইয়াত মই ইচ্ছা অনুযায়ী ভালকৈ মেৰিনেট কৰি থলোৱেই, সেইখিনি এটা ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিম। হালধিও দিব নালাগে কাৰণ দেখিছে হালধি দিলোঁ, নিমখ দিলোঁ, সকলোখিনি দিয়া হ'লেই। এয়া চাওক, ব্ৰাউন হোৱা নাই, হ'ব আৰু। আধা ভজাৰ পিছতেই জলকীয়া ৰুই দিছোঁ এচামুচ, বেছি নিদিওঁ কাৰণ ল'ৰাটোৱে জ্বলা ইমান নাখায়। এয়া চাওক কি সুন্দৰকৈ ব্ৰাউন কালাৰ হ'ল। এতিয়া মই তাত টমেটো চচ দিছোঁ, কাৰণ মোৰ কৈছোৱে মোৰ টমেটো পিয়ৰ নাই, আৰু বিলাহীও আপোনালোকে মিক্সিত পিহি দিব পাৰে দেই। এতিয়া মই সম্পূৰ্ণ ফ্ৰাই কৰা হ'ল, এইদৰে সম্পূৰ্ণ ফ্ৰাই কৰা হ'ব লাগিব, কি সুন্দৰ হৈছে। এতিয়া মই ইয়াত মেৰিনেট কৰা মাছৰুমখিনি দি দিলোঁ। এতিয়া মই ফ্ৰাই কৰা আলুখিনিও দি দিলোঁ। ইয়াত
ইয়াতে মই অকণ পানী লৈ পানী দি আকালি দি দিম। এতিয়া মই 10 মিনিট ঢাকি থৈ অকণ কামবোৰ কৰি আহোঁ। মই 10 মিনিটৰ পিছত মই আহিছোঁ। এতিয়া মই ইয়াত আপোনাৰ পানীটো নিদিওঁ, একেবাৰে তাজা আমূল একাপ, এনেকৈ একাপ পুৰা সম্পূৰ্ণ একাপ কিন্তু লাগিবই। কাৰণ গ্ৰেভিটো হ'ব লাগিব যে সুন্দৰকৈ। এতিয়া আকৌ মই 5 মিনিটৰ বাবে আঁতৰি যাম। এইদৰে এতিয়া চাওক, মই 5 মিনিটৰ পিছত আহিলোঁ, সুন্দৰ গ্ৰেভি হ'ল। এতিয়া মই ইয়াত কি এড কৰোঁ আপোনালোকক দেখুৱাওঁ। এই ক্ৰীমখিনি যে, ক্ৰীমখিনি মই এতিয়া দিছোঁ। আপোনালোকে মন গ'লে এবাটিতকৈ বেছিও দিব পাৰে, মই কিন্তু এবাটি দিছোঁ। উতলি মাছৰুমত ক্ৰীম গাখীৰ সকলোখিনি সোমাই গ'ল। এতিয়া মই ইয়াত এটা বস্তু দিয়া নাছিলোঁ, গৰম মছলা অকণ, এচামুচ বেছি নিদিওঁ, অলপ এচামুচ গৰম মছলা এড কৰিলোঁ। একেবাৰে শেষত এয়া বাটাৰ এচামুচ এইদৰে ল'ব, বা সম্পূৰ্ণ এচামুচ দিব, বেছি নিদিব। দি পেলাই আৰু এতিয়া এড কৰিবলৈ একো নাই মোৰ। এতিয়া মই আৰু 2 মিনিট উতলিব দিম ভালকৈ, যাতে বাটাৰখিনিও মাছৰুমৰ ভিতৰত সুন্দৰকৈ সোমাই যায়। এয়া চাওক, মই সম্পূৰ্ণ মাছৰুম বনাই ৰেডি কৰি মই চাৰ্ভ কৰি বাউলত আনিছোঁ। ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো লাহেকৈ চুই দিব, তেতিয়া মই আকৌ সুন্দৰ সুন্দৰ ভিডিঅ' আপোনালোকক দেখুৱাই থাকিম। আজিলৈ আহোঁ, ধন্যবাদ।